হাতী মানুহৰ সংঘাতে এতিয়া চূড়ান্ত ৰূপ লৈছে কলিয়াবৰত, আৰু প্ৰতি নিশা বন্য হস্তীৰ উপদ্ৰৱত এতিয়া নিৰ্ধাৰণ হৈছে কলিয়াবৰ ভিন্ন প্ৰান্তৰ ৰাইজৰ। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰ শিলঘাটৰ কেন্দুপামত, আৰু যোৱা নিশা এটা বন্য হস্তীয়ে এখন এটা পৰিয়ালৰ বাসগৃহ ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিলে। আৰু মই দেখুৱাম সেইটো বাসগৃহ, এয়া চমৰা তাঁতীৰ বাসগৃহ, এইটো পকী ঘৰ। এটা বন্য হস্তী নিশা আহিছিল 12 মান বজাত, আৰু এই ঘৰটো ভাঙি চুৰমাৰ কৰিছে। আমি ঘৰটোৰ ভিতৰলৈ সোমাই যাম, দেখুৱাম কি পৰিৱেশ কৰিলে এটা বন্য হস্তী নিশা আহিছিল। আৰু এই অঞ্চলটোত প্ৰায় বন্য হস্তী আহি থাকে আৰু উপদ্ৰৱ চলাই বহুতৰে ঘৰ দুৱাৰ ভাঙি নষ্ট কৰিছে। আৰু যোৱা নিশাও এটা বন্য হস্তী আহিছিল, এনেদৰে পকী ঘৰৰ দেৱাল ভাঙি দিছে। আৰু এই ঘৰটোৰ ভিতৰত দুজনকৈ লোক আছিল, আৰু সেই সময়ছোৱাতে বন্য হস্তী এনেদৰে আহি ঘৰৰ চাৰিওফালে ঘূৰি ঘৰটোৰ পৃষ্ঠ ক্ষতি সাধন কৰিছে। কিন্তু এই অঞ্চলটোত বন্য হস্তীৰ যি উপদ্ৰৱে দীৰ্ঘজনীয়া, কিন্তু এই বন্য হস্তীৰ উপদ্ৰৱ ৰোধ কৰাৰ ক্ষেত্ৰত স্থানীয় বন বিভাগে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ তুলিছে। এই ঘৰটো যোৱা 2 মাহত 4 বাৰকৈ আক্ৰমণ কৰিছে, ঘৰটোত উপদ্ৰৱ চলাইছে বন্য হস্তীয়ে। কিন্তু বন বিভাগৰ লোকক খবৰ দিয়াৰ পিছতো কিন্তু এই পৰিয়ালটোৰ খবৰ ল'বলৈ বা ইয়াত এই ঘৰটো কি ধৰণৰ ক্ষতি সাধন হৈছে সেয়া চাবলৈ কিন্তু বন বিভাগৰ লোক উপস্থিত হোৱা নাই, যাৰ ফলত খুবৰ উদগিৰণ হৈছে ইয়াৰ স্থানীয় ৰাইজৰ মাজত। এনেদৰে বাৰে বাৰে তেওঁলোকৰ বাসগৃহত আক্ৰমণ কৰিছে, বাসগৃহ ভাঙি নষ্ট কৰিছে বন্য হস্তীয়ে। আৰু মই দেখুৱাম এয়া তেওঁলোকৰ পাকঘৰৰ যি বাচন বৰ্তন এতিয়াও বাহিৰত এনেদৰে পৰি আছে। আৰু এই বন্য হস্তীয়ে এনেদৰে গোটেই বাসগৃহটোৰ বিস্তৰ ক্ষতি সাধন কৰিছে। কিন্তু এই অঞ্চলটোলৈ বন বিভাগৰ লোক আহি তেওঁলোকৰ কি কেনেধৰণৰ ক্ষতি সাধন হৈছে বা বন্য হস্তী ৰোধ এই অঞ্চলটোৰ উপদ্ৰৱ ৰোধ কৰাৰ ক্ষেত্ৰত তেওঁলোকে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ তুলিছে। ইয়াত ঘৰটোৰ গৰাকী আছে, আমি গৰাকীৰ লগতে ইয়াৰ স্থানীয় ৰাইজৰো মন্তব্য ল'ম। যিহেতু এই অঞ্চলটোত প্ৰায়ে বন্য হস্তী আহি থাকে, যে বন বিভাগৰ লোক ইয়ালৈ আহিছেনে নাই বা তেওঁলোকৰ সুৰক্ষাৰ বিষয়ে তোমালোকৰ এই অঞ্চলটোলৈ বন্য হস্তী আহি তাহাঁতি আহি থাকে কেনেকুৱা ধৰণৰ বহুত ক্ষতি কৰিছে। এইবাৰ মাহত 2 মাহত এতিয়া 4 বাৰ হ'ল আহা, আহি পেলাই এনেকৈ ভাঙি ভাঙি গুচি যায়। পৰত এবাৰ খেদিব আহিছিলে একদম, এই তালৈকে খেদি পেলাই গৈছে একদম, এই গছৰ এই নাৰিকল গছটো আছে তালৈকে খেদি গৈছে মোক। একবাৰ মই এইপিনে জেউৰা দি পলাইছোঁ, মানে খেদিব মানে লাইট দেখাব নোৱাৰি, বম ফুটাব নোৱাৰি, একো মুখেৰে মাত দিব নোৱাৰি, মাত দিলে দৌৰাই আহে। ফৰেষ্টৰ মানুহ অহা নাই এতিয়ালৈকে, 4 বাৰ হৈ গ'ল, 4 বাৰ একবাৰো অহা নাই, খবৰ দিয়া হৈছে অহা নাই, একো দিয়া নাই। কৈছে বোলে বোলে এপ্লিকেশ্যন এটা দি থ'ব যে দিব কিবা এটা, কেতিয়া দিব এইটো নাজানো, আজিলৈকে এতিয়ালৈকে দিয়া নাই, এপ্লিকেশ্যন দিয়া হৈছিলে এতিয়ালৈকে দিয়া নাই, এতিয়ালৈকে চাবলৈ অহা নাই একবাৰো, আহিয়ে থাকে এইপিনে, আহি থাকিলে অকল এইটো ঘৰকে দেখি পায় ভাঙিবলৈ, ইয়াতে আহে বেছিকৈ। কালি বহুত নষ্ট কৰিলে, ৱাল ভাঙিলে, বেৰ ভাঙিলে, গোটেই গৰু আছিলে পিছপিনে, এইপিনে অকণ মানে ইহঁতে ইয়াৰ পৰা পলাই গৈছে, ইয়াত খিৰিকী ইয়াতে শুই আছিলে, ইয়াৰ পৰা পলাই গৈছে ইহঁতে, ইয়াত গছ খিলাই আছিলে তেতিয়াই তেতিয়া পলাই গৈছে ইহঁতে। আপোনাৰ ঘৰ হাতী 12 বজাত ৰাতি আহিছিলে, নষ্ট কৰিলে চবেই ঘৰ দুৱাৰ, এইটো ৱাল চোৱাল চব ভাঙিলে কৰিলে, কাঁহী কাঁহী কেইটামান ভাঙিলে, অঁ পিছ পিছ পলাইছোঁ, পলাই পিছফালে দি পলাইছোঁ, 2 বজাত আছিল, 2 অঁ অঁ 2 বজালৈকে আছিল, 2 ঘণ্টা পুৰা একদম। নিশ্চয়কৈ নিশা 12 মান বজাত অহা এটা বন্য হস্তীয়ে প্ৰায় 2 ঘণ্টা ধৰি এই অঞ্চলটোত উপদ্ৰৱ কৰিলে। কিন্তু এই অঞ্চলটোত বাৰম্বাৰ উপদ্ৰৱ চলাই আছে, এঘৰতে 4 বাৰকৈ আক্ৰমণ কৰিছে। এই যিটো ঘৰ চমৰা তাঁতি ঘৰৰ সন্মুখত মই আছোঁ, এই ঘৰটো 4 বাৰকৈ বন্য হস্তীয়ে আক্ৰমণ কৰিছে। কিন্তু এই বন্য হস্তীয়ে এই যে বিস্তৰ ক্ষতি সাধন কৰিছে পৰিয়ালটো, এই খাটি খোৱা লোকৰ এই পৰিয়ালটো বাসগৃহ নষ্ট কৰিছে, কিন্তু সেই তাৰ খবৰ ল'বলৈ কিন্তু বন বিভাগৰ লোক কোনো অহা নাই। তেওঁলোকে তেওঁলোকক পৰামৰ্শ দিছে এখন দৰখাস্ত দিয়ক ক্ষতিপূৰণ লাভৰ কাৰণে, কিন্তু কেনেধৰণৰ ক্ষতিপূৰণ ক্ষতি সাধন কৰিলে সেয়া চাবলৈকো কিন্তু বন বিভাগৰ লোক ইয়ালৈ নহাৰ তেওঁলোকে অভিযোগ তুলিছে। আৰু এনেদৰে দেখা গৈছে কলিয়াবৰত প্ৰতি নিশাই বন্য হস্তীয়ে উপদ্ৰৱ চলাইছে, কামাখ্যা পাহাৰৰ পৰা ওলাই অহা বন্য হস্তীয়ে, খাদ্য সন্ধানত ওলাই অহা বন্য হস্তীয়ে এনেদৰে কলিয়াবৰৰ শিলঘাট, কামাখ্যা গাঁও, কেন্দুপাম, সোণাৰী গাঁও এই অঞ্চলটোত প্ৰায়ে উপদ্ৰৱ চলাই আছে। কিন্তু বন্য হস্তীৰ উপদ্ৰৱ ৰোধ কৰাৰ ক্ষেত্ৰত কিন্তু বন বিভাগে কোনো ভূমিকা নোলোৱাৰ গুৰুতৰ অভিযোগ তুলিছে। আৰু এনেদৰে বন্য হস্তীৰ উপদ্ৰৱত এইসকল গঞা ৰাইজে নিৰ্ধাৰণ হৈছে, তেওঁলোকৰ নিশা শুব নোৱাৰা অৱস্থা হৈছে, নিশা হ'লেই কোন সময়ত বন্য হস্তী আহি তেওঁলোকৰ বাসগৃহত আক্ৰমণ কৰে তাৰ কোনো ঠিক নাই। আৰু এনেদৰে দেখা গৈছে কলিয়াবৰ এই
গ্রামাঞ্চলত এনেদরে বন্য হস্তি উপদ্রব এটা নির্ধারণ হয়েছে সর্বসাধারণ লোকের।